দাদা এবাৰ মেট্ৰিক্সৰ চাৰ্ফ এক্সেল গীত গাবলৈ লাগিবই আমাক, হয়নে? অঁ হয় হয় হয়, সেইটো গানটো লাগিবই ন, ৰাইজে নহবা নাচিব কেনেকৈ? মেট্ৰিক্সৰ গানৰ মাজে মাজে কিবা খোৱাৰ ব্যৱস্থা কৰি দিব লাগিব নি? বেলেগ একো নালাগে, গৰম পানী আৰু নিমখ অকণমান লাগে আৰু লাড়ু পিঠাখিনি লাগিব। অঁ আহিলোঁ বাৰু দেই। আহিছোঁ। অঁ ভাল লাগিলে দেই, লগ পাই বহুত ভাল লাগিলে। এইবার বিহু গাম মই কাকো নকৰো ভয়, সারে গাম পাহি কিছু মই। এয়া আমাৰ মাজত আহি উপস্থিত হৈছেহি মৰমৰ জনপ্ৰিয় কণ্ঠশিল্পী মেট্ৰিক্স। আহক আমি সকলোৱে মিলি একেলগে অনুষ্ঠান উপভোগ কৰোঁ। মই নাজানোই মই নাজান, গাইছো এইবাৰ বিহু গান। বিহু গালে কিয় কৰে কোনোবাই যে অভিমান, মই নাজানোই মই নাজান, দেখিছনে তই এবাৰ। ডিজে বালা নে গালে দেখোন ৰাইজ হৈ থানবান, তাতে আকৌ কোনো বাকী তত শুনা যেন পালো। ডাঙৰ গায়ক হলো, দুপাত জোতা টিকনি ৰাখি গান গালে পাৰো। অসম কৰা নাই আমি বিভাজনৰ মেৰু, মই নাজানো মই নাজান, তিনি বিহুতে অসমীয়া গাম। কেতিয়াবা খুৱৰাম জাতি মাতিৰ গানেৰে, তাকো গাই ভাল লাগে অমিয়া মাতেৰে। ডিজে বালা ৰেপ গালে কঁকাল ভাঙি চিঞৰে, তথাপিও বিহু গাওঁ অসমীয়াত উজলাওঁ, চিনি থবা মোৰে। জাতি দেশৰ নিমখ খাইছো, ঠগিব নিদিওঁ সহজে, বিদেশীক নিদিওঁ ঠাই, ৰাখিম অসম বচুৱাই, গীতে মাতি দিছো আমি সকলোকে সকীয়া। লোকগীত বনগীত গাবলৈও বিচাৰো, তাঁতৰ বোৱা গামোচাৰে বিহু তলিকা দৰু। ডিজে বালা ৰেপ গালে তাতেও পাওঁ সঁহাৰি, আমি ৰখাতি কণিদা অসমৰে গায়ক, আমি থাকিম চিৰকা। লুইত পাৰৰ ডেকা আমি নকৰো যে ভুল,
নিজৰ অনুষ্ঠান আজিলৈ অনুষ্ঠান আমাৰ ইমানতে সমাপ্ত কৰিলোঁ। আশা কৰোঁ সকলোৱে মেট্ৰিক্সৰ অনুষ্ঠান চাই ভাল পাইছে। সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যিমান পাৰে।